এগৰাকী অসহায় মহিলা। জন্মলগ্নৰে পৰা অসহায় মহিলাগৰাকীৰ কৰুণ গাথা। এতিয়া তেওঁৰ একমাত্ৰ সম্বল আপোনাৰ আমাৰ অলপ সহায়ৰ। হয়, আজি আমি আপোনাক কবলৈ ওলাইছো জন্মলগ্নৰ পৰাই শাৰীৰিকভাৱে অক্ষম অসহায় বিলাসীপাৰাৰ হাছিনা বেগমৰ কৰুণ গাথা। বৰ্তমান ধুবুৰী জিলাৰ বিলাসীপাৰা মহকুমাৰ অন্তৰ্গত কদমতোলা তৃতীয় খণ্ড গাঁৱত বসবাস কৰি আছে মহিলাগৰাকীয়ে। সুন্দৰ পৃথিৱীখনত অসহায় মহিলাগৰাকীৰ এটাই সপোন জীয়াই থকাৰ। কিন্তু প্ৰতিটো খোজতে তেওঁ সন্মুখীন হৈছে হাজাৰ বাধাৰ। দৰিদ্ৰতাই কঙা কৰা তেওঁৰ জীৱনটো চম্ভালিবলৈ প্ৰয়োজন আপোনাৰ মোৰ সহায়ৰ। দুবেলা দুমুঠি ভাতৰ বাবে সংগ্ৰাম কৰিবলৈ তেওঁৰ দেহত নাই সেইখিনি সামৰ্থ্য। চৰকাৰী আঁচনিয়েও স্পৰ্শ কৰিব পৰা নাই অসহায় মহিলাগৰাকীক। সংবাদ মাধ্যমৰ জৰিয়তে মহিলাগৰাকীৰ বিৱৰণ চৰকাৰী পক্ষত জ্ঞাত কৰিব খুজিছে ওচৰ চুবুৰীয়াই। ৰাইজৰ আজিলৈ সৰুতে আজিলৈ কোনো চৰকাৰে কোনো অনুদান পোৱা নাই, কোনো ৰেচন কাৰ্ড নাই, কোনোবা চৰকাৰে যেখানে সাহায্য কৰিব ইমান কষ্ট কৰি চলি আছে, তথাপিও কোনো ৰাইজে বা কোনো চৰকাৰে তাৰ কোনো খবৰো নোৱা নাই বা কোনো ব্যৱস্থাও কৰা নাই। সেইকাৰণে আমি খানিক আপোনালোকক এনেকুৱা কৈছোঁ, কিবা চৰকাৰে বা ৰাইজে যদি কোনো সহায় কৰিব পাৰে, তাৰ একাউণ্ট নম্বৰ আছে, তাৰ একাউণ্ট নম্বৰটো আপোনালোকে ল'ব পাৰে যদি পাৰে, বা হিমন্ত বিশ্ব শৰ্মা তাকো আমি অনুৰোধ জনাইছোঁ যদি পাৰে এই ছোৱালীজনৰ বা তিৰিটোৰ কিবা খানি সাহায্য জানি কৰে আৰু কি। সেয়েহে অসহায় মহিলাগৰাকীক সহায় কৰিবলৈ যদি আপুনি ইচ্ছুক তেন্তে মহিলাগৰাকীৰ একাউণ্ট নাম্বাৰটো হ'ল 0404011005198 6। নাম্বাৰটো আকৌ এবাৰ কৈ দিছোঁ, 0404011005198 6। IFSC কোড হ'ল UCBA 000404। আৰু এটা কণ্টেক্ট নাম্বাৰ দিছোঁ, 6000704522। এই মোবাইল নাম্বাৰত আপোনালোকে যোগাযোগ কৰিব পাৰিব। ইনকামটো কৰিব নোৱাৰে, তেতিয়া এতিয়া আপুনি আপুনি কি বিচাৰে, আচলতে কি বিচাৰে? আমাৰ যিটো নিউজ চেনেল আছে তাৰ হতো ইয়াত ৰাইজে বা কোনো চৰকাৰে যদি মোক কোনো সহায় কৰে, কোনো সুবিধা কৰি দিয়ে, তেতিয়া মোৰ ভাল হয়। চৰকাৰৰ পৰা কোনো সুবিধা পাইছে নে নাই? পোৱা নাই, এতিয়ালৈ কোনো সুবিধা পোৱা নাই। মই এটা গাড়ী বিচাৰোঁ, তাও পোৱা নাই, মই চলাৰ পৰা কোনো আপোনাৰ এটা হেণ্ডিকেপ কোনো গাড়ী ঠাৰি চৰকাৰৰ পৰা পোৱা নাই? পোৱা নাই, একো পোৱা নাই। আপোনাৰ BPL কাৰ্ড আছে? একো কাৰ্ড নাই আপোনাৰ? আপোনাৰ অলপ সহায়ে অসহায় আৰু শাৰীৰিকভাৱে অক্ষম মহিলাগৰাকীৰ মুখত হাঁহি বিৰিঙাব। বিলাসীপাৰাৰ পৰা জহিৰুল ইছলামৰ ৰিপৰ্ট, জিঅ'ন নিউজ।